মৰাণত পদপথৰ ব্যক্তি কৰ্তব্যৰত আৰক্ষী আৰু চিকিৎসাকৰ্মীক আহাৰ যোগান ধৰিলে কেইবাজনো সমাজকৰ্মী তথা দল সংগঠনে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মৰাণতো কোভিডে ভয়াবহ ৰূপ ধাৰণ কৰিছে। কোভিডৰ ভয়াবহতাৰ লগতে মিনি লকডাউন আৰু সান্ধ্য আইনে বহুতৰ বাবে অন্ধকাৰ নমাই আনিছে। বিশেষকৈ হোটেল ব্যৱসায় প্ৰতিষ্ঠান 11 বজাত বন্ধ হৈ পৰাত পদপথত থাকি জীৱন কটোৱা লোকসকলে এতিয়া লঘোণে দিন কটাবলগীয়া হৈছে। আজি মৰাণৰ পদপথৰ ব্যক্তিসকলৰ বাবে এসাঁজ ভাত যোগান ধৰিলে মৰাণৰ ফাষ্টফুড দোকানী জয়ন্ত গগৈ আৰু মৰাণৰ বিভিন্ন দল সংগঠনৰ যৌথ উদ্যোগত পদপথৰ ব্যক্তি আৰু কৰ্তব্যৰত আৰক্ষী চিকিৎসাকৰ্মীক আহাৰ যোগান ধৰে। আনহাতে মৰাণৰ কুশলনগৰৰ নিবাসী ভাতৃদ্বয় নৌছাদ খান আৰু ছাজাদ খান ক্ৰীড়া সংগঠক মিলু খানৰ সহযোগত আজি মৰাণ থানা আৰু মৰাণহাট আৰক্ষী থানা মৰাণ আৰু মাহমৰা ৰাজচক্ৰৰ কাৰ্যালয় মৰাণ ৰাজ্যিক চিকিৎসালয় আৰু বিভিন্ন স্থানত কৰ্তব্যৰত আৰক্ষীক খাদ্য যোগান ধৰাৰ লগতে ৰাজচক্ৰ বিষয়াক আৰু চিকিৎসকক গামোচা পিন্ধাই কোভিড যোদ্ধা হিচাপে সম্বৰ্ধনা জনায়। অঁ নিশ্চয় আপোনালোকে গম পায় যে সমগ্ৰ দেশৰ লগতো অসমতো কৰোণা যি দ্বিতীয় ঢৌ, সেই ঢৌৰে দুখীয়া জনসাধাৰণক যথেষ্ট জুৰুলা কৰিছে। আৰু মৰাণো ব্যক্তিগত নহয়, যিহেতু দিনৰ 11 বজাৰ লগে লগে সকলো ব্যৱসায় প্ৰতিষ্ঠান বন্ধ হয়, হোটেলবিলাকো বন্ধ হৈ যায় আৰু 2-12 বজাৰ লগে লগে সান্ধ্যায়ন হয়। গতিকে সকলো বন্ধ থাকে বাবে যিসকল অহৰ্নিশে তেওঁলোকে নিজৰ ঘৰ বাৰী ত্যাগ কৰি আমাৰ যিখিনি পুলিচ প্ৰশাসনৰ চাকৰিয়াল আছে বা যিখিনি আমাৰ স্বাস্থ্যকৰ্মী আছে বা যিখিনি আমাৰ পথপথৰ কাষত আছে, যিসকলে হয়তো দিনৰ 12 বজাৰ পিছত তেওঁলোকৰ আহাৰৰ কাৰণে যথেষ্ট অসুবিধা হয়, গতিকে সেইসকলৰ সুবিধাতে আমি বিভিন্ন সময়ত যদিও চাহ যোগান ধৰি আহিছিলোঁ, কিন্তু আজি আমি ব্যক্তিক্ৰম আমাৰ গকুল ফাষ্টফুড আছে বা জয়ন্ত আমাৰ বন্ধু, গতিকে তেখেতে এটা আমাক অনুৰোধ জনাইছিলে যে আমি এনেকৈ এদিন আহাৰ যোগান ধৰিব লাগে। গতিকে তেখেতৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই আমি আহোম জাতীয় গণমঞ্চ আছোঁ, আমি টাইম যুৱ পৰিষদ আছোঁ, আমাৰ ডিব্ৰুগড় জিলা সভাপতি টাইম ছাত্ৰ সন্থা নিপন ফুকন আছে, চুতীয়া ছাত্ৰ সন্থা আছে, সকলোৱে আমি লগ হৈ পিনে একেলগে আজি দিনৰ ভাগত আমি দিনৰ ভাত মাংস দাইল আৰু এটা একোটাকৈ পানী বটল আমি ব্যৱস্থা কৰিছোঁ। আৰু আশা ৰাখিম যে এইখিনি আজি এদিনৰ বাবে তেওঁলোকৰ যথেষ্ট সকাহ হ'ব। লগতে আমি আহ্বানো জনাম চৰকাৰকো, লাহে লাহে যিহেতু কৰোণা কোভিডৰ সংখ্যা কমি আহিছে, গতিকে এই জনসাধাৰণ বা এই অঘৰি পদপথৰ কাষৰ মানুহখিনি যাতে কষ্ট নহয়, গতিকে তাৰ কাৰণে যিটো আমাৰ প্ৰটকল, যিটো আমাৰ SOP নিৰ্দেশনা আছে, নিৰ্দেশনাটো আমি বৃদ্ধি কৰিবৰ কাৰণে মানে সময়টো আগবঢ়াই দিবৰ বাবে আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি অনুৰোধ জনাইছোঁ। আজি মৰাণত কৰ্তব্যত থকা যিসকল লোক আছে সেই লোকসকলক, মোৰ সৰু এখন ৰেষ্টুৰেণ্ট আছে, ৰেষ্টুৰেণ্টখনৰ পৰা মানে আমি ভাবিলে মোৰ ৰেষ্টুৰেণ্টত প্ৰায় লকডাউন খোলাৰ আগতে তো কৰ্তব্যত থকা মানুহখিনি প্ৰায় মোৰ তাত যায় খাবলৈ। তো আজি মই সেইটো কাৰণে মানে কি হ'ল, কৰ্তব্যত থকা মানুহখিনিক এসাঁজ খুৱাম বুলি মৰাণৰ দল সংগঠনৰ যিখিনি সদস্য আছে তেওঁলোকৰ লগত লগ হৈ এসাঁজ খোৱাবলৈ ওলাই আহিলোঁ। আমাৰ ঘৰৰ খান ফেমিলিৰ পৰা মোৰ দাদা ছাজাদ খান আৰু মই, আমাৰ ফেমিলি মিলি কিনে কৰোণা মহামাৰীৰ কাৰণে বহুত প্ৰব্লেম হৈছে। ডক্টৰ, কৰোণা পেচেণ্ট আৰু আমাৰ সাংবাদিকবোৰ বহুত ভাল ভাল কাম হেৰি কৰি আছে, পুলিচ প্ৰশাসন, মৰাণ থানা, শিৱসাগৰ ডিষ্ট্ৰিক্টৰ থানা, মানে যিমান ভাল SDO চবে কাম, SDO অফিচত আমাৰ চাইকেল মেমে চবে কাম কৰি আছে, সেইকাৰণে আমাৰ ফেমিলিখিনৰ পৰা দিনৰ মানে লাঞ্চটো আমি মানে সুযোগ কৰিছোঁ আৰু। আৰু দুশ টকামান পেক কৰাব কোনো কমপ্লেইন নাই।